আজির এই ভিডিওটো যিসকল পরিয়ালৰ ৰেচন কাৰ্ড আছে তেওঁলোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ, কিয়নো তেওঁলোকৰ ৰেচন কাৰ্ড হ'ব পাৰে বাতিল, কিয়নো যাৰ যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকে যদি EKYC কমপ্লিট নকৰে তেওঁলোকৰ ৰেচন কাৰ্ডটো অতি শীঘ্ৰে বাতিল কৰা হ'ব। সেইবাবে EKYC কেনেকৈ কমপ্লিট কৰিব আৰু কাৰ কাৰ ৰেচন কাৰ্ডৰ নাম ৰিজেক্ট হৈছে সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো, সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোৱে চাই থাকিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। প্ৰথমে আপোনালোকে জানি লওক এই নটিফিকেশ্যনটো ক'ৰ পৰা আহিছে। আপোনালোকে চাব পাইছে অসম চৰকাৰ খাদ্য ৰাজহুৱা বিৱৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগ, পৰিপুষ্টি নিশ্চিতকৰণৰ বিনম্ৰ প্ৰেৰা। তাৰপিছত আছে আপোনাৰ মেইন কথাটো হ'ল খাদ্য সুৰক্ষা আইনৰ অধীনৰ প্ৰকৃত হিতাধিকাৰীৰ প্ৰমাণীকৰণৰ অৰ্থে, মানে আপোনালোকৰ যাৰ যাৰ মানে ৰেচন কাৰ্ডৰ নাম আছে তেওঁলোকৰ সঠিক আছে নে, ভেৰিফাই আছে নে, ৰিজেক্ট কিবা প্ৰব্লেম আছে না, ৰিজেক্টৰ কাৰণে কিবা মানে কাৰোবাৰ পৰিয়ালৰ নাম ৰিজেক্ট হৈ আছে তথাপি মানে সিহঁতেই মানে চাউল আটা যিকোনো মানে সামগ্ৰী লাভ কৰি আছে, মানে তেওঁলোকে এই EKYC কমপ্লিট নকৰিলে মানে যাৰ যাৰ আছে তেওঁলোকক বাতিল কৰাব, মানে যাৰ যাৰ ঠিক আছে তেওঁলোকৰ যদি নকৰে তেওঁলোকৰো বাতিল কৰা হ'ব। তাৰপিছত আপোনালোকে চাব হৈছে EKYC পৰীক্ষণৰ বিশেষ কাৰ্যসূচী, সময়সীমা 15-25 জুন 2024, মানে 15 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে, লাষ্ট 25 জুনলৈ আছে। সেইবাবে আপোনালোকে অতি শীঘ্ৰে 25 জুনৰ আগতে আপোনালোকে এই EKYC কমপ্লিট কৰি লওক। সেইবাবে এতিয়া আপোনালোকে EKYC কেনেকৈ কৰিব তাৰ বাবে আপোনালোকে মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। পিছত মই লিখা দ্বাৰা আপোনালোকে এইদৰে চাৰ্চ কৰি দিব EPOS.gov.in.assam বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব এই প্ৰথম লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাবৰে অফিচিয়েল পৰ্টেলটো আহি গ'ল। আপোনালোকে মই সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত যে চাব পাইছে RC ডিটেইলছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। প্ৰথমে আপোনালোকৰ মাহটো আপোনাৰ চেলেকে থাকিব, ইয়াৰটো আপোনালোকৰ চেলেকে থাকিব। তাৰপিছত এই RC নাম্বাৰ আছে মানে ৰেচন কাৰ্ড নাম্বাৰটো আপোনালোকে এই বক্সত দি দিব লাগে। মই ৰেচন কাৰ্ড নম্বৰটো দিলোঁ, এই বক্সত ৰেচন কাৰ্ড নম্বৰটো দি আপোনালোকে জাষ্ট এই ছাবমিট বুলি অপশ্যনটো আছে যে এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পিছত অলপ লোডিং ল'ব, লোডিং ল'লে চাব পাৰিব আপোনাৰ কেইজন মেম্বাৰ এড আছে, জেণ্ডাৰ, ইয়েচ, ষ্টেটাছ, UID, ষ্টেটাছটো আপোনাৰ এক্টিভ আছে নাই ইয়াত চাওক। যদি এক্টিভ আছে একো চিন্তা কৰিব নাই, আৰু আপোনাৰ UID মানে আধাৰ কাৰ্ডখন লিংক আছে নাই, যদি এনেকুৱা নম্বৰখিনি থাকে তেতিয়াহ'লে আপুনি গম পাব যে লিংক আছে। কিন্তু যেতিয়া মই মানে আমাৰ ৰেচন কাৰ্ড দোকানত গৈছিলোঁ আমাৰ এক্টিভ আছে, তথাপি মানে ৰেচন কাৰ্ড দোকানত এখনকৈ লিষ্ট আহিছে, আপোনালোকে এবাৰ চেক কৰি চাব, কিয়নো আমাৰ ঘৰে এজনৰ ৰিজেক্ট হৈ গ'ল, মানে ইয়াত এক্টিভ দেখুওৱাৰ পিছতো মানে আমাৰ মানে ৰেচন দোকানত এখন লিষ্ট আহিছে, সেই লিষ্টত চেক কৰোঁতে আমাৰ মানে এজনৰ ৰিজেক্ট ওলাইছে। সেইবাবে আপোনালোকে এই ৰেচন কাৰ্ডৰ দোকানত গৈ ৰিজেক্ট হৈছে নাই ভালদৰে একবাৰ চেক কৰি চাব। ইয়াত মানে এতিয়াও ক'ব কনফাৰ্ম কৰিব পৰা নাই, এক্টিভ থাকিলেও মানে তাত ৰিজেক্ট বুলি দেখাইছে। আৰু এতিয়া আপোনাৰ হৈ গ'ল, যদি আপোনাৰটো ৰিজেক্ট হৈ গ'ল, এতিয়া EKYC কেনেকৈ কৰিব? EKYC কৰিবলৈ আপোনালোকে কোনো ধৰণৰ মোবাইল বা কম্পিউটাৰ দোকানত গৈ কৰিব নোৱাৰে। আপোনালোকে ডাইৰেক্ট আপোনাৰ আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ডখন লৈ গৈ আপোনাৰ যোনখন দোকানৰ পৰা আপোনালোকে ৰেচন লয় সেই ৰেচন দোকানত গৈ আপোনালোকে ফিংগাৰ দিলে আপোনাৰ EKYC সেই দোকানীয়তে কৰি দিব। আপোনালোকে এনেকৈ EKYC কমপ্লিট কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আৰু আজিলৈ ইমানেই আছিলে, পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।